Hello everyone, myself Jivannath. Welcome to my YouTube channel. So in the previous 6 videos, we have discussed some MCQ on ancient Assam history and medieval Assam history. This is 6th video of my Assam history video series. So please follow my this series of Assam history video so that you can know you can tackle with some MCQs that is going to come in your exam, in your upcoming exams like DSS, DME, DSS, FW, IOS, and recently is going to be in your exam, that is grade 3 exam, that is going to be held on 28 August, that is going to Sunday. Okay, so let's start the video. This is 7th video of my Assam history series video, so kindly follow it. Okay. So প্ৰথম অসমীয়া কছাৰী যুদ্ধ কেতিয়া সংঘটিত হৈছিল? প্ৰথম আহোম কছাৰী যুদ্ধ কেতিয়া আহোম হয়তো প্ৰথম আহোম কছাৰী যুদ্ধ কেতিয়া সংঘটিত হৈছিল? প্ৰথম আহোম কছাৰী যুদ্ধ সংঘটিত হৈছিল 1490। প্ৰথম আহোম কছাৰী যুদ্ধ কাৰ শাসনকালত সংঘটিত হৈছিল? এটো হৈ গল কেতিয়া সনত কেতিয়া সংঘটিত হৈছিল আৰু এটো কাৰ শাসনকালত? এটো হৈ গল চুহেনফাৰ শাসনকালত। খেন ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন? এয়া হৈ গল নীলধ্বজ। খেন ৰাজবংশৰ প্ৰতিষ্ঠাপক হৈ গল নীলধ্বজ। 1498 চনত খেন শাসক নীলাম্বৰক কোনে পৰাজিত কৰিছিল? এয়া হৈছে আলাউদ্দিন হুছেইন শাহ। নিম্নলিখিত বংগৰ কোন শাসকে কামতা ৰাজ্যৰ অন্তিম ৰজাক পৰাজিত কৰিছিল? কোনে কৰিছিল এটো? আলাউদ্দিন হুছেইন শাহে। দেশ গিয়াছুদ্দিন আউলিয়াৰ সৈতে সম্পৰ্কিত আছিল? এটো হৈছে হাজু পুৱামক্কাৰ সৈতে গিয়াছুদ্দিন আউলিয়াৰ সৈতে সম্পৰ্কিত আছিল। কানাই বৰশী বোৱা শিলালিপি ক'ত আছে? কামাখ্যা মন্দিৰত, ৰুদ্ৰেশ্বৰ মন্দিৰত, দৌল গোবিন্দ মন্দিৰত নে মানিকনেশ্বৰ মন্দিৰত? এটো হৈছে মানিকনেশ্বৰ মন্দিৰত। মানিকনেশ্বৰ পাহাৰৰ ওচৰৰ কানাই বৰশী বোৱা শিলালিপি কি ভাষাত লিখা হৈছিল? সেয়া হৈছে অসমীয়া ভাষাত লিখা হৈছিল। খেন ৰাজবংশৰ অন্তিম শাসক কোন আছিল? নীলাম্বৰ আছিল খেন ৰাজবংশৰ অন্তিম ৰজা। দিহিঙীয়া ৰজা বুলি কাক কোৱা হয়? দিহিঙীয়া ৰজা বুলি চুহুংমুঙক কোৱা হয়। ৰজা চুহুংমুঙক দিহিঙীয়া ৰজা বুলি কোৱা হৈছে কাৰণ তেওঁ দিহিং নদীৰ ওচৰত জন্ম হৈছিল, সেই কাৰণে তাৰপিছত নে ৰজা হিচাপে সিংহাসনৰ গ্ৰহণ কৰাৰ লগে লগে তেওঁ দিহিং নদীলৈকে আহোম ৰাজবংশ পুনৰ স্থাপিত কৰে, সেইবাবে তেওঁক দিহিঙীয়া ৰজা বুলি কোৱা হৈছিল নেকি? নে তেওঁ দিহিং নদীৰ ওচৰৰ বাকাতলৈ আহোম ৰাজধানী স্থানান্তৰিত কৰে নে সেইবাবে? এই গ নম্বৰ উত্তৰটো সত্য। নিম্নলিখিত কোনজন আহোম ৰজাই প্ৰথমে স্বৰ্গনাৰায়ণ, এইটো ভেৰি ইম্পৰ্টেণ্ট, স্বৰ্গনাৰায়ণ উপাধি লাভ কৰিছিলে? এইটো হৈ গল চুহুংমুং বা দিহিঙীয়া ৰজাই। নিম্নলিখিত কোনজন আহোম ৰজাই প্ৰথমবাৰৰ বাবে স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰিছিল? চুহুংমুং বা দিহিঙীয়া ৰজা। কোনজন আহোম স্বৰ্গদেৱে বৰপাত্ৰ গোহাঁই পদ সৃষ্টি কৰিছিলে? সেয়া হ'ল চুহুংমুঙে। নিম্নলিখিত কোনজন আহোম ৰজাই প্ৰথম সংগঠিত জনসংখ্যাৰ লোকপিয়ল অনুষ্ঠিত কৰিছিলে? সেয়া হৈ গল চুহুংমুং। প্ৰথম বৰপাত্ৰ গোহাঁইজন কোন আছিলে? সেয়া হৈ গল তনচেং বৰপাত্ৰ গোহাঁই। নিম্নলিখিত কোনটো অঞ্চল বৰপাত্ৰ গোহাঁইৰ দ্বাৰা পৰিচালিত হৈছিলে? কলিয়াবৰ নদীৰ পশ্চিম অঞ্চল, কলিয়াবৰ নদীৰ পূৰ্ব অঞ্চল, দফলা পাহাৰৰ পৰা ব্ৰহ্মপুত্ৰ নদীলৈ, ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰটো হ'ল দফলা পাহাৰৰ পৰা ব্ৰহ্মপুত্ৰ নদীলৈ। কোনজন আহোম ৰজাৰ শাসনকালত খদিয়া খোৱা গোসাঁই পদটো সৃষ্টি কৰা হৈছিলে? সেয়া হৈ গল স্বৰ্গদেউ চুহুংমুং।
কাৰ শাসনকালত আহোমসকলে প্ৰথম শক যুগৰ ব্যৱহাৰ কৰিছিল সেয়া হৈ গ'ল চুহুংমুং কোন আহোম ৰজাই চুতীয়া ৰাজ্যক আহোম ৰাজ্যৰ লগত সংযুক্ত কৰিছিল দিহিঙীয়া ৰজা চুহুংমুঙে কাৰ শাসনকালত আমোলসকলে চুতীয়া ৰাজ্যক আহোম ৰাজ্যৰ লগত সংযুক্ত কৰিছিল চুহুংমুং মুছলমানসকলে কেতিয়া প্ৰথমবাৰৰ বাবে আহোম ৰাজ্য আক্ৰমণ কৰিছিল শুদ্ধটোতো হ'ল 1527 চনত দেশৰ শাসনকালত আহোম ৰাজ্যত প্ৰথম মুছলমানৰ আক্ৰমণ সংঘটিত হৈছিল চুহুংমুঙৰ ৰাজ্য শাসনকালত 1531 খ্ৰীষ্টাব্দত কছাৰীসকলক কোনে পৰাস্ত কৰিছিল চুহুংমুঙে নিম্নলিখিত কোনজন ৰজাৰ শাসনকালত কছাৰী ৰাজ্যৰ এটা প্ৰধান অংশ আহোমৰ দখলত আছিল চুহুংমুং কোনজন আহোম শাসকে প্ৰথমে কছাৰী ৰজাক স্থাপিত আৰু সঞ্চিত হিচাপে পৰিৱৰ্তন কৰিছিল সেয়া হৈ গ'ল চুহুংমুং সেনাপতি ফ্ৰান্সেন মুং বৰগোসাঁইক প্ৰথম হিচাপে নিযুক্তি দিয়া হয় শদিয়া খোৱা গোসাঁই মৰঙী খোৱা গোসাঁই শলাল গোসাঁই জাগিয়াল গোসাঁই কি গোসাঁই হিচাপে শদিয়া খোৱা গোসাঁই হিচাপে নিযুক্তি দিয়ে শদিয়া খোৱা গোসাঁই এগৰাকী দেশ আছিলে কি আছিলে জমিদাৰ নে ৰজা নে ফ্ৰণ্টিয়াৰ নে নেভেল কমাণ্ডাৰ তেওঁ হৈ গ'ল ফ্ৰণ্টিয়াৰ বিষয়া মূলা গাভৰু কোন আছিলে মূলা গাভৰু ফ্ৰান্সেন মুং বৰগোসাঁইৰ পত্নী আছিলে ফ্ৰান্সেন মুং বৰগোসাঁইৰ পত্নী আছিলে ফ্ৰান্সেন মুঙৰ সাহসী পত্নী মূলা গাভৰু কাৰ বিৰুদ্ধে যুঁজ দি মৃত্যু হৈছিলে তেওঁ হৈ গ'ল তুৰ্বক খানৰ বিৰুদ্ধে যুঁজ দিব গৈ পেলাই মূলা গাভৰুৰ মৃত্যু হৈছিল দেশৰ আক্ৰমণত মূলা গাভৰু তুৰ্বক খানৰ বিৰুদ্ধে যুঁজ দি মৃত্যুবৰণ কৰিছিলে তেওঁ মুছলমানৰ তৃতীয় আক্ৰমণত নে চতুৰ্থ আক্ৰমণত নে পঞ্চম আক্ৰমণত নে সপ্তম আক্ৰমণত এয়া হৈ গ'ল মুছলমানসকলৰ তৃতীয় আক্ৰমণত তেওঁ মৃত্যুবৰণ কৰিছিলে মূলা গাভৰু 10 চনত মৃত্যু হৈছিলে কোন চনত 1532 চনত মৃত্যু হৈছিলে আহোমসকল দেশৰ বিপক্ষে যুদ্ধত প্ৰথমবাৰৰ বাবে আগ্নেয়াস্ত্ৰ ব্যৱহাৰ কৰিছিল মুছলমানসকলৰ বিপক্ষে দেশৰ বিপক্ষে যুদ্ধত প্ৰথমবাৰৰ বাবে আহোমসকলে বাৰুদৰ ব্যৱহাৰ কৰিছিলে তুৰ্বক খানৰ বিপক্ষে অৰ্থাৎ মুছলমানসকলৰ আহোমসকলে কাৰ পৰা বাৰুদৰ ব্যৱহাৰ শিকিছিলে চুতীয়াসকলৰ পৰা বাৰুদৰ ব্যৱহাৰ শিকিছিলে আহোম বুৰঞ্জীৰ মতে তুৰ্বক খান হুছেইন খানৰ মুৰব্বীসকলক সমাধিস্থ কৰা হৈছিল ৰংপুৰত নে গড়গাঁৱত নে বকতাত নে চৰাইদেউত শুদ্ধটোতো হ'ল চৰাইদেউত চুহুংমুঙৰ মৃত্যুৰ ক্ষেত্ৰত নিম্নলিখিত কোনটো অশুদ্ধ চুহুংমুঙক ৰতিমান নামৰ এজনে সেৱকে হত্যা কৰিছিল ৰতিমানে চুহুংমুঙক তেওঁৰ প্ৰাসাদত শুই থকাৰ সময়ত চুহুংমুঙক ছুৰীৰে আঘাত কৰিছিল চুহুংমুঙৰ পুত্ৰ মৃত্যুৰ বাবে দায়ী চুহুংমুঙৰ পত্নী মৃত্যুৰ বাবে দায়ী এইটো অসত্য এইটো মানে অশুদ্ধ নিম্নলিখিত কোনজন চুতীয়া ৰজাই ৰত্নপুৰৰ মাজুলীৰ পৰা শদিয়ালৈ ৰাজধানী স্থানান্তৰ কৰিছিল সেয়া হৈ গ'ল ৰত্নধ্বজ পাল চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে সেয়া হৈ গ'ল বীৰপাল নিম্নলিখিত কোনটো অশুদ্ধ বীৰপাল চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাপক আৰু প্ৰথম ৰজা আছিল তেওঁ শদিয়াত চুতীয়া ৰাজ্যৰ প্ৰথম ৰাজধানী নিৰ্মাণ কৰিছিল তেওঁৰ প্ৰকৃত নাম আছিল বীৰবৰ আৰু তেওঁৰ ভীষ্মকৰ পৰা অৱতৰণ দাবী কৰিছিল তেওঁ হিন্দু দেৱতা কুবেৰক মুখ্য দেৱতা হিচাপে পূজা কৰিছিল কোনটো অশুদ্ধ এই খ নম্বৰটো অশুদ্ধ চুতীয়া ৰাজ্যৰ প্ৰথম ৰাজধানী কি আছিলে প্ৰথম ৰাজধানী আছিলে স্বৰ্ণগিৰি চুতীয়া ৰাজ্যৰ স্থায়ী ৰাজধানী কি আছিলে শদিয়া
কোন চুতীয়া ৰজাই শদিয়া নিৰ্মাণ কৰিছিল সেয়া হৈ গ'ল ৰত্নধ্বজ পাল এজন ৰাজকুমাৰৰ মৃত্যুৰ বাবে সিন্ধু ক্ষেত্ৰ নামৰ চহৰৰ নাম সলনি কৰি শদিয়া কৰা হয় তেওঁ এজন পুত্ৰ আছিলে আহোম ৰজা চুতীয়া ৰজা কোচ ৰজা নে মটক ৰজা সেয়া হৈ গ'ল চুতীয়া ৰজা চুতীয়াসকলৰ মূল ভাষাটো কি বুলি কোৱা হয় সেয়া হৈ গ'ল তিব্বত বাৰ্মিজ ভাষা চুতীয়া ৰজাই নিৰ্মাণ কৰা তাম্ৰেশ্বৰী মাইৰ মন্দিৰটোত কাক উপাসনা কৰা হৈছিলে তাম্ৰেশ্বৰী দেৱীক উপাসনা কৰা হৈছিলে অসমত প্ৰথমে কোনে আগ্নেয়াস্ত্ৰ ব্যৱহাৰ কৰিছিল চুতীয়াসকলে ব্যৱহাৰ কৰিছিল নিম্নলিখিত মন্তব্যবোৰৰ বিবেচনা কৰা চুতীয়াসকলে অসমত প্ৰথম আগ্নেয়াস্ত্ৰ ব্যৱহাৰ কৰিছিল আহোমসকলে চুতীয়াসকলৰ পৰা বাৰুদৰ ব্যৱহাৰৰ বিষয়ে শিকিছিল আহোমৰ শাসনকালত বেছিভাগ হিলৈদাৰী আৰু হিলৈ খনিকৰ বন্দুক নিৰ্মাতা বেছিভাগ চুতীয়া সম্প্ৰদায়ৰ আছিল এইটো কোনটো হ'ব এইটো ঘ নম্বৰটো শুদ্ধ অৰ্থাৎ তিনিটাই সত্য কোনখন যুদ্ধৰ পিছত চুতীয়া ৰাজ্যক আহোম শাসিত অঞ্চলৰ সৈতে সংযুক্ত কৰা হৈছিলে সেয়া হৈ গ'ল মাথো ডাঙৰ যুদ্ধ চুতীয়া ৰাজ্যৰ অন্তিম শাসক কোন আছিলে সেয়া হৈ গ'ল নীতিপাল বা নিত্যপাল so we have done 50 MCQ of medieval history of Assam so thank you so ইয়াৰ পাছত আকৌ এটা নেক্সট ভিডিঅ' আহিব Assam history related so thank you